নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মই গীতাশ্রী প্রথমটো খবৰ হৈতে আৰম্ভ কৰিম মঙলবৰে সখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ গ্ৰহণ কৰিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই পুৱাই ভাগ লব নগাঁও জুৰিয়াৰ প্ৰথমখন নিৰ্বাচনী সভাত নগাঁৱৰ প্ৰাৰ্থী সুৰেশ পৰাৰ হৈ প্ৰচাৰ মুখ্যমন্ত্রী গৰাকীয়ে কৰিব জুৰিয়াৰ পিছত সামগ্ৰী দুখনকৈ প্ৰচাৰ সভাত অংশ গ্ৰহণ কৰিব মুখ্যমন্ত্রী গৰাকীয়ে সামগ্ৰীটো নগাঁৱৰ প্ৰাৰ্থী সুৰেশ পৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰিব মুখ্যমন্ত্রী ডক্টৰ শর্মাই নগাঁও লোকসভা সমষ্টিৰ প্ৰচাৰ সামৰি দৰং উদালগুৰি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ নামিব মুখ্যমন্ত্রী দৰং উদালগুৰি সমষ্টিৰ মঙলদৈত অনুষ্ঠিত হবলগীয়া জনসভা নিৰ্বাচনী কেম্পেইন কৰিব মুখ্যমন্ত্রীয়ে দৰং উদালগুৰি সমষ্টিৰ মঙলদৈৰ পিছত সিপাঝাৰৰ নিৰ্বাচনী সভাত ভাগ লব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সিপাঝাৰৰ দৰং উদালগুৰি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ এখনি জনসভাত প্ৰচাৰ অভিযান চলাব মুখ্যমন্ত্রীয়ে তামুলপুৰতো বিয়লিলৈকে নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লব মুখ্যমন্ত্রী ডক্টৰ শর্মাই দৰং উদালগুৰি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ জনসভাত অংশগ্ৰহণ কৰিব প্ৰচাৰ কৰিব মুখ্যমন্ত্রীগৰাকীয়ে ৰঙিয়াতো এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্রীগৰাকীয়ে দৰং উদালগুৰি প্ৰাৰ্থী দিলীপ শইকীয়াক জয়যুক্ত কৰোৱাবলৈ জোৰদাৰ ৰূপত প্ৰচাৰ অভিযানত নামিছে ভোটাৰ ৰাইজৰ মন জয় কৰাৰ চেষ্টা মুখ্যমন্ত্রীগৰাকীয়ে উত্তৰ প্ৰদেশৰ মেৰঠ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তথা ৰামায়ণৰ ৰাম খ্যাত অৰুণ গোবিলৰ নিৰ্বাচনী প্ৰচাৰ সমষ্টিটোত অনুষ্ঠিত এটা বিশাল ৰোড শ্ব বিজেপি প্ৰাৰ্থীগৰাকীয়ে প্ৰচাৰ কৰিলে ৰামায়ণত অভিনয় কৰা সীতা তথা দীপিকা চিখলিয়াই আকৌ বিতৰ্ক জুবিন গাৰ্গ মাজুলীৰ শিল্পী জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত অবাঞ্চিত পৰিস্থিতি মাজুলীৰ গড়মূৰৰ সংগীতানুষ্ঠানৰ মঞ্চত সংগীত হিন্দু উপাধি গ্ৰহণৰ পিছতে মাজুলীৰ সত্ৰাধিকাৰক প্ৰভু ঈশ্বৰ বুলি কৰা সম্বোধনৰ মুকলিকৈ বিৰোধিতা কৰিলে জুবিন গাৰ্গে মাজুলীৰ সত্ৰাধিকাৰক ঘেণ্টা প্ৰভু ঈশ্বৰ বুলি কৈ মাজুলীৰ জনতাৰ ৰোষত পৰিছে এতিয়া জুবিন গাৰ্গ পৰৱৰ্তী সময়ত আয়োজক সমিতিৰ অনুৰোধত মঞ্চতে ক্ষমা খুজিবলৈ বাধ্য হল জুবিন গাৰ্গে জুবিন গাৰ্গে কলে এই শব্দটো মই নকওঁ ভূপেন হাজৰিকায়ো কৈছিল কাৰোবাক যদি আঘাত দিছো আই এম চৰি শিল্পী জুবিন গাৰ্গৰ মন্তব্যক লৈ সমগ্ৰ মাজুলীতে বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে সত্ৰাধিকাৰক লৈ জুবিন গাৰ্গে কৰা বিতৰ্কিত মন্তব্য ক্ষোভিত হৈ পৰিছে মাজুলীবাসী কংগ্ৰেছ ৰাষ্ট্ৰীয় নেত্ৰী সুপ্ৰিয়া শ্ৰীনাথে দ্বিতীয় দিনৰ বাবে অসমত নিৰ্বাচনী প্ৰচাৰত হ'ব ব্যস্ত সোমবাৰে গুৱাহাটীৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পিছত মঙলবাৰে প্ৰচাৰ চলাব নগাঁও সংসদীয় সমষ্টিৰ মৰিগাঁৱৰ বিহুতলীত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদীপ বৰদলৈৰ হৈ কৰিব প্ৰচাৰ সৰ্বভাৰতীয় কংগ্ৰেছৰ মিডিয়া মুৰববী সুপ্ৰিয়া শ্ৰীনাথে নগাঁৱৰ প্ৰচাৰ অভিযানত সংগ দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডিব্ৰুগড় মিত্ৰজোঁটৰ প্ৰাৰ্থী তথা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ ধুবুৰী দখলৰ লক্ষ্যৰে আজমলৰ দুৰ্গত দিনে নিশাই ব্যস্ত কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন সংখ্যালঘু আৰু ভাষী সংখ্যালঘু ভোটাৰৰ সমৰ্থন পাবলৈ নিৰ্বাচনী সভাত ৰকিবুলৰ মুখত গৰুখুটি আৰু বাঙালী খেদা আন্দোলনৰ প্ৰসংগ মুছলমানৰ ওপৰত অত্যাচাৰ চলোৱাৰ অভিযোগ তুলি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আৰু এআইডিএফৰ সভাপতি বদৰুদ্দিন আজমলক তীব্র সমালোচনা ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ লগতে ধুবুৰীৰ ৰাইজক মুখ্যমন্ত্রীয়ে তুচ্ছত আছিল কৰাৰ অভিযোগ চামগুৰিৰ বিধায়ক তথা ধুবুৰীৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ মহানগৰীৰ ফাঁচী বজাৰ বিধ্বংসী অগ্নিকাণ্ড মঙলবাৰে পুৱাই বাটৰ কাপোৰৰ দোকানত লাগি জুই জৰিৱালা ফেশ্বন হাউচত এই অগ্নিকাণ্ড জ্বলি ভস্মীভূত হৈছে লক্ষাধিক টকাৰ পাটৰ কাপোৰ শ্বৰ্ট চাৰ্কিটৰ ফলতে এই জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে মৰাণৰ জলমত ভয়ংকৰ পথ দুৰ্ঘটনা চাৰিচকীয়া বাহন দুৰ্ঘটনাগ্ৰস্ত হৈ মাতৃকন্যা কৰুণ মৃত্যু ৰখাই থোৱা ট্ৰাকৰ পিছফালে খুন্দা মাৰিছিলে ৱেগানাৰ বাহনখনে দুৰ্ঘটনাত বেবী আখতাৰ নামৰ মহিলা এগৰাকীৰ থিতাতে মৃত্যু দুৰ্ঘটনাত মৃত্যু ঘটিছে তেওঁৰ ডেৰ বছৰীয়া কন্যাৰ উত্তৰ গুৱাহাটীত পুনৰ ডাম্পাৰৰ সন্ত্ৰাস দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই আনিলে ৰংমহল দুৰ্গা পূজা মণ্ডপৰ দেৱাল দেৱাল ভাঙি মন্দিৰৰ চৌহদত সোমাল ডাম্পাৰ সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক ডাম্পাৰৰ দৌৰাত্মক লৈ আতংকিত অঞ্চলবাসী ডিব্ৰুগড়ত বন্ধ কৰা কিশোৰীক নিৰ্যাতন চলোৱা চিকিৎসক দেৱজিৎ দত্ত এতিয়া মুকলি আকাশৰ তলত আৰক্ষীয়ে চিকিৎসক দম্পতীৰ বিৰুদ্ধে নমনীয় স্থিতি লোৱাৰ অভিযোগ কৰিছে ৰাইজে ডাঃ দেৱজিৎ দত্তৰ পন্নী ববী কলিতা শিশু কল্যাণ সমিতিৰ কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে এতিয়াও গ্ৰেপ্তাৰ কৰিব পৰা নাই ডাঃ দেৱজিৎ দত্ত এগৰাকী এঘাৰ বছৰীয়া বন কৰা কিশোৰীক চিকিৎসক দম্পতীয়ে চলাইছে অকথ্য নিৰ্যাতন কিশোৰীগৰাকীৰ গাত গৰম পানী ঢালি দিয়াৰ লগতে নিকৃষ্ট আচলতে অত্যাচাৰ কৰিছিল ডাঃ দেৱজিৎ দত্তৰ পত্নীয়ে ডিব্ৰুগড় খোৱাঙৰ সমীপৰ গেমন দলঙৰ পৰা বুঢ়ীদিহিং নৈ জঁপিয়ালে এজন অচিনাক্ত ব্যক্তিয়ে সোমবাৰে বিয়লি ঘটিছে ঘটনাটো আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনীৰ উদ্ধাৰ অভিযান চলিল মঙলবাৰে পুৱাই পুনৰ অভিযান এছ ডি আৰ এফৰ কাকোপথাৰত বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছে এগৰাকী মহিলাগৰাকীৰ ওপৰ উবন গাঁৱৰ সুশীলা কোঁৱৰ বুলি জানিব পৰা গৈছে
ঘরৰ চোতালত চোতাল হাৰি থাকোঁতে আক্ৰমণ কৰিলে বনৰীয়া হাতীয়ে। ইফালে হাতীৰ আক্ৰমণত আন এগৰাকী মহিলা আহত হৈছে। আহত মহিলাগৰাকী বৰ্তমান চিকিৎসাধীন। ডিগাৰুৰ ঘগুৱা গাঁৱত বিধ্বংসী অগ্নিকাণ্ড। সোমবাৰে নিশা সন্ধিয়া ডেকা নামৰ এগৰাকী মানুহৰ ঘৰত লাগিল জুই আৰু দেওবাৰে সন্ধিয়া ডেকাৰ বৰপুত্ৰৰ বিবাহো আছিল। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে ঘৰৰ সকলো আচবাব পত্ৰ। মহাৰাষ্ট্ৰৰ মুম্বাইত 4,44,00,000 টকাৰ হীৰা হৈছে জব্দ। 13টা নথিভুক্ত গোচৰৰ ভিত্তিত অভিযান চলাই শুল্ক বিভাগে জব্দ কৰিছে। 6 কেজি 815 গ্ৰামতকৈ অধিক ওজনৰ হীৰাখিনি মহাৰাষ্ট্ৰৰ বিমানবন্দৰত প্ৰৱেশ কৰা 4 যাত্ৰীৰ হাতৰ পৰা নুডলছৰ পেকেটত সুমুৱাই আনিছিলে হীৰাখিনি অতি কৌশলেৰে। বৰাক উপত্যকাৰ বাঙালীসকলক খিলঞ্চীয়া ঘোষণাৰ দাবী তৃণমূল কংগ্ৰেছৰ সাংসদ সুস্মিতা দেৱৰ। নিৰ্বাচনৰ পিছতে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ। তৃণমূল কংগ্ৰেছৰ নেত্ৰীগৰাকীৰ শিলচৰৰ নিজা বাসগৃহত সংবাদমেলত উত্থাপন কৰিলে এই দাবী। কোকৰাঝাৰ সমষ্টিৰ 3 প্ৰাৰ্থীৰ মনোনয়ন প্ৰত্যাহাৰ। GSP ঘনশ্যাম দাস আৰু 2 নিৰ্দলীয় প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰিছে মনোনয়ন। কোকৰাঝাৰত প্ৰতিদ্বন্দ্বিতাত নামিব মুঠ 11 প্ৰাৰ্থী। দেওবাৰে খাৰিজ হৈছিল নৱকুমাৰ শৰণীয়াৰ মনোনয়ন। নগাঁও ভূপেন বৰাৰ নিৰ্বাচনী প্ৰচাৰ। লাহৰিঘাটত ভুৰা গাঁৱত নগাঁও লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ হৈ নিৰ্বাচনী সভা। অৰুণোদয় ফৰ্মৰ বাবে মুছলমান লোকে বিজেপিত যোগদান কৰা বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। গোসাইগাঁৱত তৃণমূল কংগ্ৰেছৰ অসমৰ সভাপতি ৰিপুণ বৰাই পাতিলে সংবাদমেল। সংবাদমেলত তৃণমূল কংগ্ৰেছৰ নিৰ্বাচন কেন্দ্ৰিক 9 মূল ইস্যুৰ বিষয়ে সদৰি কৰিলে ৰিপুণ বৰাই। সমষ্টিকেইটাত তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী জয় হলে প্ৰতিশ্ৰুতি পূৰণৰ আশ্বাস দিছে ৰিপুণ বৰাই। এইবাৰ কেন্দ্ৰত ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব বুলি দাবী কংগ্ৰেছ নেত্ৰী সুপ্ৰিয়া শ্ৰীনাথে। আৰু গুৱাহাটীত সংবাদমেল পাতি এই দাবী উত্থাপন কৰিলে কংগ্ৰেছৰ নেত্ৰীগৰাকীয়ে। ইফালে NACYৰ কেন্দ্ৰীয় নেতৃত্বইও সংবাদমেলৰ আয়োজন কৰি চোকা ভাষাৰে সমালোচনা কৰিলে বিজেপি। ৰঙিয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত সংখ্যালঘু এলেকা একাদিত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনী প্ৰচাৰ সভাত জাতীয় যুৱ শক্তিৰ সাংগঠনিক সম্পাদক নাজিম আহমেদসহ 5 নেতা কৰ্মীয়ে যোগ দিলে বিজেপি। করিমগঞ্জের বিজেপি প্রার্থী কৃপানাথ মাল্লাক বিজয় করার লক্ষ্যে গায়ে ভূয়ে ব্যাপক নির্বাচনী ক্যাম্পেইন। এটা কংগ্রেসের নিলম্বিত বিধায়ক সিদ্দিক আহমেদর নির্বাচনী সভাত অংশ লো কংগ্রেসের পুরোধার সমালোচনা সিদ্দিক আহমেদর। ধুবুরী রকিবুল হুসেইনের মারাথন নির্বাচনী প্রচার। সৃজনগ্রাম বিধানসভা সমষ্টির লেংটিসিয়া আর লক্ষ্মীগঞ্জত কংগ্রেসের বিশাল জনসভা। গোলগঞ্জ বিধানসভা সমষ্টির বটের হাততো কংগ্রেসের নির্বাচনী প্রচার সভা। সভাত বিজেপি কটাক্ষ রকিবুল হুসেইনের। করিমগঞ্জ জেলার মুন্ডমালাত মন্ত্রী জয়ন্তমল্ল বরুয়ার নির্বাচনী প্রচার সভাত প্রায় 700 সংখ্যালঘু কংগ্রেস কর্মীয়ে বিজেপি যোগদান করে। করিমগঞ্জ লোকসভা সমষ্টি কৃপানাথ মাল্লায় 2,00,000 অধিক ভোটত জয়লাভ করব বলে দাবি করেছে মন্ত্রী জয়ন্তমল্ল বরুয়ায়। মুখ্যমন্ত্রী কটাক্ষ রকিবুল হুসেইনের ধুবুরীত মুখ্যমন্ত্রীর নির্বাচনী প্রচার চলালে সমষ্টিটোর কংগ্রেসের 1,00,000 ভোট বাড়ি বলে দাবি রকিবুল হুসেইনের। এসময় মিয়ার ভোট নালাগে বলে কোয়া বিজেপির মিয়ালয় দরদ বাড়িছে বলেও করলে কটাক্ষ। কাজিরঙা লোকসভা সমষ্টি বিজেপির জয় নিশ্চিত বলে দাবি কামাখ্যা প্রসাদ তাসা। রাজমলৰ হেলিকপ্টাৰখন বিজেপির বলে কংগ্রেসক প্রমাণ করে দেখাবলে প্রত্যাহ্বান তাসার। ভোটদানের হার বৃদ্ধিয়ে বিজেপিক লাভান্বিত করা বলে দাবি। নগাঁও কংগ্রেস বিজেপির সম্মান রক্ষার যুঁজ প্রথম পর্যায়ের যোরহাটর পিছত এইবার কংগ্রেস বিজেপি দুটা দলের শীর্ষ নেতৃত্বে বাহর পাতিছে। নগাঁত প্রদ্যুৎ বরদলৈৰ হৈ প্রচার, ভূপেন বৰা আৰু লুৰিণজ্যোতি গগৈ নগাঁত বাহর পাতি সুৰেশ বৰাৰ হৈ প্রচার। আনহাতে মন্ত্রী পীযুষ হাজরিকাৰ ডিমরিয়াত বিজেপির ব্যাপক নির্বাচনী ক্যাম্পেইন। ডিমরিয়া প্রান্তে প্রান্তে নির্বাচনী প্রচার। বিজুলী কলিতা মেধির ডিমরিয়া মণ্ডল সমিতির উদ্যোগত ক্ষেত্রী ধূপগুড়ি রূপাদলীত ব্যাপক নির্বাচনী ক্যাম্পেইন। ভোট দিবলৈ রাইজক করলে আহ্বান। ভূপেন বৰাক ভয়াতো আখ্যা দিছে শেরমান আলী আহমেদে। ভূপেন বৰা রাজনীতির বাবে ফিট মানুহ নহয় বুলি করলে কটাক্ষ। ধুবুরী সমষ্টির রকিবুল হুসেইন পরাজিত করার হুঙ্কার। নিলম্বিত বিধায়কর বরপেটাত মনোরঞ্জন তালুকদারৰ সমর্থন শেরমান আলী আহমেদর। গৌরব গগৈক 2026 নির্বাচনের নেতৃত্ব লবলৈ আহ্বান। বিধায়ক শেরমান আলী আহমেদর গৌরবে নেতৃত্ব ললেহে 2026 ভাল ফলাফল হব বলে আশাবাদী। যোরহাট আশাবাদী শেরমান আর যোরহাট লোকসভা সমষ্টিত গৌরব গগৈর জয় নিশ্চিত বলেও ভবিষ্যৎবাণী। অসমত কংগ্রেস নেত্রী সুপ্রিয়া শ্রীনাথের নির্বাচনী প্রচার। গুৱাহাটী তুঙ্গত মীৰাবৰ ঠাকুরের নির্বাচনী প্রচার। চানমাৰী অভিযান্ত্ৰিক মহাবিদ্যালয় খেলপথাৰত দুপৰীয়া প্রচার সভাত ললে ভাগ। জাগীৰোড কংগ্ৰেছত অব্যাহত আছে খহনীয়া। জাগীৰোড ব্লক কংগ্ৰেছৰ কোষাধ্যক্ষ প্ৰতিম গগৈয়ে খুদ যোগ দিলে বিজেপিত। মন্ত্রী পীযুষ হাজরিকার উপস্থিতিত কেইবাগৰাকী সদস্যৰ সৈতে গেৰুৱা বহন পিন্ধিলে প্ৰতিম গগৈ। জাগীৰোড কংগ্ৰেছৰ বলিষ্ঠ কণ্ঠ আছিলে প্ৰতিম গগৈ। যোৰহাটৰ তপন গগৈৰ দাবী জয়ৰ দাবী কৰিছে বিধায়ক সুশান্ত বৰগোহাঁই। যোৰহাটৰ তপন গগৈ 2,00,000 ভোটৰ ব্যৱধানত জয় হ'ব বুলি ভৱিষ্যৎবাণী কৰিছে বৰগোহাঁয়ে। আৰু থাওৰাত ভোট ব্যৱধান 2,000 হ'ব বুলি সুশান্ত বৰগোহাঁয়ৰ দাবী। অখিল গগৈৰ গৌৰৱপ্ৰীতি। যোৰহাটত নিৰ্বাচন খেলাৰ ইচ্ছা আছিল ৰাইজৰ দলৰ, কিন্তু গৌৰৱ গগৈৰ বাবেহে যোৰহাট এৰি দিছে অখিল গগৈ। TMC আৰু আপৰ বিৰুদ্ধে সৰব হৈছে অখিল গগৈ। তৃণমূল কংগ্ৰেছ আৰু আপে অসমত ইণ্ডি জোঁটৰ সৈতে বিশ্বাসঘাতকতা কৰাৰো অভিযোগ আনিলে।
বদরী নাজমলা বুঢ়া বাঘ আখ্যা ৰকি বুলি জেনা বুঢ়া বাঘে মুখাব নোৱাৰে বুলি মন্তব্য কৰি বুঢ়া বাঘৰ দাঁত বেয়া হৈছে বুলিও কৰিলে কটাক্ষ ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকি বুলি জেনে বদরী নাজমলাৰ লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কৃতি ব্ৰহ্ম আলোচনা পুনৰ সংখ্যালঘু ভোটাৰক লৈ আক্ৰমণাত্মক বদৰী নাজমল সংখ্যালঘুৰ ভোট নাপালে হিমন্ত বিশ্ব শৰ্মাই দিল্লীত চৰকাৰ গঠন কৰিবই নোৱাৰিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য এ আই ডি এফৰ সভাপতিৰ মুখ্যমন্ত্ৰীৰ লগতে বিজেপি মন্ত্ৰী বিধায়ককো কৰিলে তীব্ৰ সমালোচনা গণতন্ত্ৰৰ বাবে মঙ্গলজনক নহয় নবকুমাৰ হৰণীয়া জাতিগত ভুৱা প্ৰমাণ পত্ৰ দি হৰণীয়া সানি থৈ গল কলংক ৰঙিয়াতে দীৰ্ঘ মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ নবহৰণীয়াৰ কোন জনগোষ্ঠীৰ হয় নিজে নাজানে বুলিও কৰিলে কটাক্ষ ভৱেশ কলিতাই মঙলবাৰে তামোলপুৰ জিলাৰ নাগৰিজুলিৰ দৰং ওদালগুৰি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ আগমনক লৈ বিজেপি অগপ আৰু ইউ পি পি এলৰ দলীয় নেতা কৰ্মীসকলে যুদ্ধংগৃহী প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে মীৰা বৰঠাকুৰৰ কটাক্ষ অগপ নেতা মনোজ শইকীয়াৰ গুৱাহাটীৰ মানুহৰ লগত বায়ু পানী মাটিৰ কোনো সম্পৰ্ক মীৰা বৰঠাকুৰৰ নাই বুলি দাবী শইকীয়াৰ উত্তৰ গুৱাহাটীৰ ৰজা দুৱাৰত বিজুলী কলিতা মেধিৰ প্ৰচাৰত অগপ নেতাজন মুকলি কৰিলে নিৰ্বাচনী কাৰ্যালয় এটাও 26 এপ্ৰিলত ৰাজ্য দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ 85 ঊৰ্ধৰ বয়োজ্যেষ্ঠৰ লগতে বিশেষভাৱে সক্ষম লোকসকলৰ ঘৰে ঘৰে গৈ সংগ্ৰহ কৰিছে ভোট মঙলব বিধানসভা সমষ্টিৰ 311গৰাকী বয়োজ্যেষ্ঠ নাগৰিক লগতে 203জন বিশেষভাৱে সক্ষম লোকৰ ঘৰে ঘৰে ভোট সংগ্ৰহ কৰাৰ ব্যৱস্থা কৰা হৈছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান তুংগত দৰং ওদালগুৰি লোকসভা নিৰ্বাচনৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ মাৰাথন প্ৰচাৰ চলাইছে অভিনেত্ৰী আঙুলতা ডেকাই টংলা সমষ্টিৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰ বিজেপি চৰকাৰৰ উন্নয়নৰ প্ৰতি আন দি ভোট ভিক্ষা আঙুলতা করিমগঞ্জের বদরপুরত অখিল গগৈর প্রচার কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরীর হয়ে প্রচার অখিল গগৈর মুখ্যমন্ত্রী আর এ আই ডি এফ বিধায়ক করিমউদ্দিন বরভূঞা তীব্র সমালোচনা অখিল গগৈর সভাত অংশগ্রহণ করলে কংগ্রেস নেতা রকিবুল হুসেইনেও দুমাহৰ ভিতৰত খাৰিজ হ'ব কমলাক্ষদেৱ পুৰকাষ্ঠ আৰু ছিদ্দিক আহমেদৰ বিধায়ক পদ করিমগঞ্জত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছৰ দুই নিলম্বিত বিধায়কক হুংকা ৰকিবুল হুছেইনৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত তেওঁলোকৰ বিধায়ক পদ খাৰিজ হ'ব বুলি হকীয়নি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আজি মোৰ দৰে ভোটার্স পার্টি ইন্টারন্যাশনাল চমুকৈ ভি পি আইৰ পৰা নিলম্বিত হৈছে তিনিজনকৈ নেতা ৰাজ্যিক সমিতিৰ উপসভাপতি জিতেন শৰ্মা প্ৰচাৰ বিভাগৰ সদস্য পবিত্ৰ বড়ো আৰু সদস্য শিবেন দাসক দল বিৰোধী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগতে ছমাহৰ বাবে নিলম্বিত কৰা হৈছে অত্যাধিক তাপমাত্ৰাক লৈ চিন্তিত নিৰ্বাচন আয়োগ দেশৰ বিভিন্ন প্ৰান্তত তাপমাত্ৰা বাঢ়িছে আৰু আয়োগৰ বৈঠক আৰু বৈঠকত বতৰ বিজ্ঞান বিভাগ ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগৰ বিষয়াসকলে অংশগ্ৰহণ কৰে বৈঠকত ভোটগ্ৰহণৰ সময়ত ব্যৱস্থা গ্ৰহণৰ বিষয়ে আলোচনা কৰা হয় বাছাহালবাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ এন ডি এ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰত 70% ভোট লাভ কৰি জয়যুক্ত হ'ব বুলি দাবী প্ৰাৰ্থীজনৰ বিজেপি চৰকাৰৰ দিনত বি টি আৰত শান্তি ঘূৰি অহা বুলি মন্তব্য জয়ন্ত বসুমতাৰী তামোলপুৰত অসম চৰকাৰৰ মন্ত্ৰী অশোক সিংহালৰ নিৰ্বাচনী প্ৰচাৰ 4 নম্বৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ 4খন নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ ললে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক তীব্ৰ সমালোচনা মন্ত্ৰী অশোক সিংহালৰ ৰূপহীহাটৰ বৰকুলিত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰীজনৰ সংগ বিধায়ক জিতু গোস্বামীৰ আৰু বিজেপি প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ পীযুষ হাজৰিকাৰ হেলিকপ্টাৰ চাবলৈ লাগিল হেতা ওপৰা বৰঘুলিৰ ছত্তীশগড় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ কাংকেৰত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিলে অমিত শ্বাহে নিৰ্বাচনী প্ৰচাৰ সভাৰ কংগ্ৰেছক কটাক্ষ কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে ধৰ্মনগৰ চৰকাৰী মহাবিদ্যালয়ত ই ভি এমৰ প্ৰশিক্ষণ তৃতীয় পৰ্যায়ৰ বাবে অনুষ্ঠিত হয় প্ৰশিক্ষণ কাৰ্যসূচী দুটা ভাগত বিভক্ত কৰি মুঠ 100গৰাকী ভোটগ্ৰহণ প্ৰক্ৰিয়াত জড়িত কৰ্মচাৰী প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা ধৰ্মনগৰত কংগ্ৰেছৰ সাংগঠনিক সভা উত্তৰ ত্ৰিপুৰা জিলা সদৰৰ ধৰ্মনগৰ কংগ্ৰেছ ভৱনত অনুষ্ঠিত হয় সাংগঠনিক সভা বৈঠকত 26 এপ্ৰিলত হ'বলগীয়া নিৰ্বাচনৰ প্ৰচাৰ সন্দৰ্ভত আলোচনা সভাত ত্ৰিপুৰা কংগ্ৰেছৰ সভাপতিয়েও অংশগ্ৰহণ কৰে ইনাৰ মণিপুৰ লোকসভা সমষ্টিৰ 11টা বুথত পুনৰ ভোটগ্ৰহণ 11 এপ্ৰিলত অনুষ্ঠিত ভোটগ্ৰহণৰ সময়ত সংঘটিত হিংসাত্মক ঘটনাৰ বাবে 11টা বুথ ভোট কেন্দ্ৰত পুনৰ ভোট আৰু কটকটীয়া নিৰাপত্তাৰ মাজত ভোট কেন্দ্ৰকেইটাত ভোটগ্ৰহণ কেৰালা নিৰ্বাচনী প্ৰচাৰত ব্যস্ত কংগ্ৰেছ নেতা শশী থাৰুৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে নৃত্য কৰিলে তিৰুৱনন্তপুৰমৰ কংগ্ৰেছ প্ৰাৰ্থী শশী থাৰুৰে তিৰুৱনন্তপুৰমত নিৰ্বাচনী প্ৰচাৰ চলাই থকাৰ সময়তে সমৰ্থকৰ সৈতে একেলগে নৃত্য কৰিলে কংগ্ৰেছৰ প্ৰাৰ্থীজনে 26 এপ্ৰিলত তিৰুৱনন্তপুৰমত নিৰ্বাচন নুমলীগড়ৰ বগীঢলত হাতীৰ বাবে বন্ধ গ্ৰাম্য পথ খাদ্যৰ সন্ধানত দীৰ্ঘদিন ধৰি বৃহত্তৰ অঞ্চলটোত অৱস্থান কৰি আছে হাতীৰ জাকে গাঁৱৰ পথত হাতী বিচৰণ কৰা বন্ধ হৈ পৰিছে যোগাযোগ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বন্যহস্তীৰ টহল নিশা হলে গাঁৱত প্ৰৱেশ কৰে আতংকৰ সৃষ্টি কৰে হাতীৰ জাকে
কাজিরঙা পুনৰ পৰ্যটকৰ বাহনলৈ সুচাললে গৰে পৰ্যটক কঢ়িবা জিপ্সি বাহনলৈ সুচাললে পৰ্যটন পথৰ কাষতে চৰি থকা গৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰিমান অঞ্চলত গৰে উগ্ৰমূৰ্তি ধাৰণ কৰি সুচাললে পৰ্যটক যোৱা জিপ্সি লৈ টুৰিষ্ট গাইড বিকাশ ৰাজিয়া কেমেৰাত আৱদ্ধ দৃশ্য গোলাঘাটত আৰক্ষীৰ মৃতদেহ উদ্ধাৰ কৰা আছে অব্যাহত চাঞ্চল্য পুলিবৰ আৰক্ষীৰ নিবেশৰ চৌহদত থকা এটা পুখুৰীত উদ্ধাৰ কৰা হ'ল ৰহস্যজনক অৱস্থাত মৃতদেহ মৃত আৰক্ষী কনিষ্টবলজন ৰাণাবীৰ সোৰেন নিৰ্বাচনৰ বাবে কোকৰাঝাৰৰ পৰা গোলাঘাটলৈ আহিছিল আৰক্ষী কনিষ্টবলজন দুদিনীয়া সন্ধানহীন হৈ আছিল ৰাণাবীৰ সোৰেন ডিব্ৰুগড়ৰ গেনিচু গাঁৱৰ মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য নিজ গৃহতে ৰহস্যজনক অৱস্থাত উদ্ধাৰ লোকেজনৰ মৃতদেহ ঘটনা সন্দৰ্ভত মৃত লোকজনৰ পত্নীক সোধা পোছা কৰিছে আৰক্ষীয়ে ঘটনা কেন্দ্ৰ কৰি অঞ্চলটোত এতিয়া তীব্ৰ চাঞ্চল্য ৰহমৰীয়া আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ শ্রমিক হত্যার অভিযোগত গ্রেপ্তার এগারী শিক্ষয়ত্রী আমগুড়ি অভয়পুরিয়া গাঁত 2009 চনতে সংঘটিত হয়েছিল নৃশংস হত্যাকাণ্ড গোচরটোত এতিয়াও কারাবন্দী হয়ে আছে এটা হত্যাকারী ধৃত শিক্ষয়ত্রী আমগুড়ির পেঙেরা মচলিয়া বিদ্যালয়ত কর্মরত ইঘাৰ দিনে সন্ধান নাই ৰঙিয়াৰ উদিয়ানাৰ এজন লোকৰ সন্ধানহীন লোকজন আলী হুছেইন ৰঙিয়া নগৰৰ ইণ্ডিয়া গেটৰ পৰা সন্ধানহীন হৈ আছে ক্ষুদ্ৰ ব্যৱসায়ীজন ৰঙিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে দামাৰহাটৰ অসমবংগ সীমান্তত জুৱা খেলক কেন্দ্ৰ কৰি বংগত অসমৰ যুৱকক প্ৰচণ্ড মাৰপিট আনোৱাৰ হুছেইন নামৰ যুৱকজনক আক্ৰমণ কোচবিহাৰ জিলাৰ বক্সিৰহাট থানাৰ অন্তৰ্গত জয়গুৰুত প্ৰতিনিশাই চলে অবৈধ জুৱা খেলৰ অশ্লীল নৃত্যৰ পৰিসৰ ঘটে সন্ধিয়া হলে জয়গুৰুত ভিৰ কৰে অসমবংগৰ একাংশ যুৱকে টুংমাটি আৰক্ষীৰ জালত পৰিছে গভাইত গাড়ী চোৰ গোলাঘাটৰ উৰিয়ামঘাটৰ পৰা হাগা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা চোৰটো হৈছে উজি আলী অসমৰ পৰা চুৰি গাড়ী এন এছ চি এন উগ্ৰপন্থী সংগঠনৰ সদস্যক বিক্ৰী কৰা বুলি স্বীকাৰোক্তি দিছে ধৃত গাড়ী চোৰটোৱে যোৰহাটৰ নিমাতীঘাটৰ ব্ৰহ্মপুত্ৰৰ খহনীয়া নৈ বিলীন দুবছৰ পূৰ্বে নিমাতীঘাটৰ ৰূপায়ণ কৰা গৰাখহনীয়া প্ৰতিৰোধী জিঅ' বেগ আৰু পাৰ্ক উৎপায়ন আঁচনি বাৰিষাৰ প্ৰাক্ষীণত গৰাখহনীয়া ভাবুকি মাতিছে সমগ্ৰ যোৰহাটলৈ বৰপেটা ৰোডৰ হিমলাগুৰিত চাঞ্চলকৰ ঘটনা পদপথৰ দুটা কুকুৰা খাদ্যৰ সৈতে বিহ মিহলাই কৰা হৈছে নিধন দোষীক বিচাৰি উলিওৱাৰ উপযুক্ত শাস্তি দিয়াৰ দাবী ৰাইজৰ পূৰ্বে বৰপেটাত ঘটিছে একে ঘটনা বজালীৰ পূব বৰলাত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী স্কৰ্পিঅ' বাহনে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল পথৰ দাঁতিত সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হ'ল চিকিৎসালয়ত বাহনখনৰ চাৰিজন আৰোহীক দুৰ্ঘটনাৰ পিছতে স্থানীয় ৰাইজে উদ্ধাৰ কৰিছিল আহতসকলক জাগীৰোডত ৰাইজে জ্বলাই দিলে গৰু চুৰৰ দুখনকৈ বাহন কুমুৱাই তেতেলীয়া গৰু চুৰিৰ সন্দেহত ৰাইজৰ বাহনত অগ্নিসংযোগ উত্তেজিত হৈ পৰিল জনতা জ্বলি ভস্মীভূত হ'ল গৰু চুৰিত ব্যৱহৃত বেলিনো বাহন আৰু লগতে টাটা যোদ্ধা বাহন তিনি গৰু চুৰক কৰাত্ত কৰি ৰাইজে চমজাই দিছে আৰক্ষীক দক্ষিণ কামৰূপৰ কালাতলি বজাৰ বিধংসী অগ্নিকাণ্ডত প্ৰায় 400 দোকান সম্পূৰ্ণৰূপে ভস্মীভূত গাড়ীৰ পাৰ্টছ গেলামালৰ দোকান চেলুন আৰু মনোহাৰী দোকানত মণিহাৰী দোকানত লাগি জুই অগ্নিকাণ্ডত প্ৰায় 50 লাখ টকাৰ ক্ষয়ক্ষতি হৈছে স্থানীয় লোকৰ তৎপৰতা জুই নিৰ্বাপন কলিয়াবৰৰ শিলঘাটত নিশা পথ দুৰ্ঘটনাত থিতাতে মৃত্যু এজন বাইক আৰোহীৰ নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ গছত খুন্দা মাৰিলে মৃত লোকজনৰ নাম উমেশ ৰাজভৰ শিলঘাট আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰে লখিমপুৰৰ তিনিঠেঙীয়াত হাই মাদ্ৰাছাৰ সন্মুখত অভিভাৱকে সাব্যস্ত কৰে প্ৰতিবাদ হাইস্কুল শিক্ষান্তৰ হাই মাদ্ৰাছা পৰীক্ষাত বেয়া ফলাফল স্কুলখনৰ তাৰ বিৰুদ্ধে ক্ষোভ অভিভাৱকৰ বিদ্যালয়খনৰ পৰা অৱতীৰ্ণ হৈছিল মুঠ 43 গৰাকী ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হ'ল কেৱল 3 গৰাকীহে তিনিচুকীয়া জিলাৰ তপোবনত চুৰিকাণ্ড গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে চুৰি কৰি নিলে এনফিল্ড বাইক এখন আৰু লগতে নিৰ্বাচনী দায়িত্বৰ বাবে ঘৰখনত নথকা লোকৰ ঘৰতে গোটেই চিচিটিভি কেমেৰা ধৰি ৰাখিলে চুৰিকাণ্ড ডুমডুমা আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে আন্তঃৰাষ্ট্ৰীয় ফটোগ্ৰাফাৰ নলিনী বৰুৱাৰ 94 সংখ্যক উপজাত দিন পালন কৰিলে তেজপুৰৰ বিভিন্ন অনুষ্ঠানে আয়োজন কৰিলে জন্মদিনৰ কাৰ্যসূচী 60-70 দশকতে অসমক লগতে ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰি বিদেশত সন্মান বুটলি গৌৰৱ কঢ়িয়াই আনিছিলে নলিনী বৰুৱাই এতিয়ালৈকে 3 লাখৰো অধিক ফটো কেমেৰাত আবদ্ধ কৰিছে প্ৰখ্যাত ফটোগ্ৰাফাৰগৰাকীয়ে কোটিটকীয়া আঁচনিত ব্যৱহাৰ কৰা হৈছে শিশু শ্ৰমিকক জাহাংগীৰ আলম নামৰ ঠিকাদাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ডবকাৰ ভেলেগুৰি আদৰ্শ গাঁৱত নিৰ্মাণ কৰা পানী যোগান আঁচনিত অনিয়ম বহু সংঘটিত কৰাৰ অভিযোগ ঠিকাদাৰজনৰ বিৰুদ্ধে নিম্নমানৰ কাম কাজ কৰাৰ অভিযোগ মহানগৰীৰ বশিষ্ঠটো শিশু শ্ৰমিক উদ্ধাৰ বশিষ্ঠ থানাৰ আৰক্ষীৰ সহযোগত আৰু শিশু সুৰক্ষা গোটে ভেটাপাৰা বেলতলা অঞ্চলৰ বিভিন্ন ঠাইত চলালে অভিযানত উদ্ধাৰ কৰা হৈছে 13জনকৈ কিশোৰক শিশু শ্ৰমিক হিচাপে নিয়োজিত কৰা হৈছিলে শিশু শ্ৰমিকক নিয়োগ কৰিছিলে গেৰেজ দোকান ৱাশ্বিং চেণ্টাৰত বৰপেটা ৰোডত ঋণৰ বোজা সহিব নোৱাৰি কৃষকৰ আত্মহনন মৃত কৃষকজন 60 বছৰীয়া নূৰ মহম্মদ কৃষকগৰাকীয়ে খেতি কৰাৰ বাবদ 25 লাখ টকা সুদত লৈ প্ৰায় 70 বিঘা মাটিত আলু আৰু তিয়ঁহৰ খেতি কৰিছিল শিৱসাগৰত সম্পূৰ্ণৰূপে বহি গ'ল নৱনিৰ্মিত দলং গোৱৰপুৰ মৌজাৰ চিৰিপুৰীয়া ঘাটত দিখৌ নদীৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰি থকা পকী দলং এখন এটা অংশ বহি গৈছে ত্ৰিশূল নামৰ এটা ঠিকাদাৰী প্ৰতিষ্ঠানে 17 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছে দলংখন বিবাহস্থলীৰ পৰা কইনাক অপহৰণ কৰি নিয়াৰ অপচেষ্টা অন্ধ্ৰপ্ৰদেশৰ ৰাজামুন্দ্ৰীত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা বিয়া চলি থকাৰ সময়তে যুৱতীগৰাকীক চকু জলকীয়া গুৰি ছটিয়াই চোচৰাই নি অপহৰণৰ অপচেষ্টা এটা গুণ্ডাৰ দলৰ দীৰ্ঘ সময় ধৰি বিবাহ মণ্ডপত হুলস্থুল
এআই দ্বারা নির্মিত ডি ফেক ভিডিওৰ বিৰুদ্ধে আইনৰ দ্বাৰস্থ অভিনেতা ৰণবীৰ সিং আৰু সামাজিক মাধ্যমত দুষ্ট চক্ৰে ভাইৰেল কৰিছে ৰণবীৰ সিঙৰ পোৱা ভিডিঅ' হাউছলিষ্টৰ একাউণ্টৰ গৰাকীৰ বিৰুদ্ধে আৰক্ষী থানাত গোচৰ কৰিছে ৰণবীৰ সিঙে মহাৰাষ্ট্ৰৰ নাভি মুম্বাইৰ বেলাপুৰ অঞ্চলত ভয়ংকৰ অগ্নিকাণ্ড বেলাপুৰৰ বস্তি অঞ্চলত লাগিল জুইৰ প্ৰাথমিক তথ্য অনুসৰি ৰন্ধা বঢ়াৰ সময়ছোৱাতে চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত জুইৰ ভয়ংকৰ ৰূপে ঘটনাস্থলীত উপস্থিত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নুমুৱায় জম্মু কাশ্মীৰৰ শ্ৰীনগৰত এনআইএৰ অভিযান সোমবাৰৰ দিনটোত সোমবাৰে পুৱাৰে পৰা শ্ৰীনগৰৰ নটা স্থানত চলিল অভিযান সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ গোচৰত শ্ৰীনগৰৰ নটা স্থানত ৰাষ্ট্ৰীয় অনুসন্ধান সংস্থাই চলালে অভিযান উত্তৰ প্ৰদেশৰ পাৰ্কত এক ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত বিস্তৰ ক্ষয়ক্ষতি পাৰ্কখনৰ নয়দা ছেক্টৰ 50 সংঘটিত ঘটনা অগ্নি নিৰ্বাপক বাহিনীয়ে নিয়ন্ত্ৰণলৈ আনিলে জুই ঘটনাত ক্ষয়ক্ষতি হোৱা নাই সৌভাগ্যক্ৰমে কোনো লোকৰ দিল্লী গাজীপুৰতো অগ্নিকাণ্ড ঘটনাস্থলী লেণ্ডফিল অঞ্চলৰ পৰা নিৰ্গত হৈ আছে ধোঁৱা আৰু অগ্নিকাণ্ড উৎপন্ন হোৱা গেছৰ বাবেই ধোঁৱা নিৰ্গত হোৱা বুলি প্ৰকাশ কৰিছে অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাত হতাহত হোৱা নাই সৌভাগ্যক্ৰমে কোনো লোক দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ৰাজহুৱা স্বাৰ্থজড়িত আবেদন খাৰিজ দিল্লী উচ্চ ন্যায়ালয়ৰ আদালতে আবেদনখন খাৰিজৰ লগতে আবেদনকাৰীৰ ওপৰত 75,000 টকাৰ জৰিমনা আৰোপ কৰিলে আদালতে উচ্চ পদবীত থকা ব্যক্তিৰ বিৰুদ্ধে আৰম্ভ হোৱা বিচাৰাধীন অপৰাধমূলক গোচৰত অন্তৱৰ্তীকালীন জামিন প্ৰদান কৰিব নোৱাৰে বুলি মন্তব্য বিচাৰপীঠৰ ইয়াৰ চেত্ৰী কে কবিতাৰ জামিন আবেদনৰ শুনানি ৰায় স্থগিত ৰাখিলে দিল্লী ৰাজ এভিনিউ আদালতে 2 মে'ত এতিয়া আদালতে ঘোষণা কৰিবৰ ৰায় দিল্লী সুৰা কেলেংকাৰী গোচৰত অভিযুক্ত বিআরএস নেত্রী কে কবিতাৰ অধিবক্তা আদালতত দাখিল কৰিছিল জামিন আবেদন সিয়াচিনৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং টয় হেলিকপ্টাৰেৰে সিয়াচিনত উপস্থিত হৈ সেনা জোৱানসকলৰ সৈতে ভাৱ বিনিময় কৰিলে আৰু প্ৰচণ্ড হিতকো নিয়চি দেশ সুৰক্ষাৰ বাবে সিয়াচিনত নিয়োজিত হৈ থকা সেনা জোৱানসকলৰ মনোবল বৃদ্ধি কৰিবলৈ উপস্থিত হল ৰাজনাথ সিং লাডাখৰ সিয়াচিনৰ আকাশে বতাহে প্ৰতিধ্বনিত হৈ পৰিল ভাৰত মাতা কি জয় ধ্বনি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ উপস্থিতিত জোৱানসকলে দিলে ভাৰত মাতা কি জয় ধ্বনি প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে মত বিনিময়ৰ পিছতে জোৱানসকলৰ মুখত একেলগে শুনা গ'ল ভাৰত বন্দনা যাত্ৰাপথৰ গৌধনক খাদ্য খোৱালে কেন্দ্ৰীয় মন্ত্ৰীয়ে পঞ্জাৱৰ জলন্ধৰৰ পৰা দেৰা জিলালৈ গৈ থকা অৱস্থাতে ৰাজপথত এটা গৰু খাদ্য যোগান ধৰা দেখা গ'ল কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰক দলীয় কৰ্মৰ কামত জলন্ধৰৰ পৰা দেৰা জিলালৈ যাত্ৰা কৰিছিল অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনক লৈ তৎপৰ কংগ্ৰেছে প্ৰকাশ কৰিছে 38-জনীয়া তালিকা 13 মে'ত এটা পৰ্যায়ত ৰাজ্যখনত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন 4 জুনত ভোট গণনা বিধানসভা নিৰ্বাচনত জম্মু কাশ্মীৰৰ শ্ৰীনগৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ মাটিৰ লগতে খহি পৰিল প্ৰকাণ্ড শিল কেমেৰাত বন্দী দৃশ্য গেংগৰুত পাহাৰৰ শিল মাটি খহি ৰাষ্ট্ৰীয় ঘাইপথ হৈ পৰিল বন্ধ গেংগৰুৰ লগতে কেইবাটাও স্থানত ভূমিস্খলনৰ ঘটনা দ্বিতীয়বাৰৰ বাবে মালদ্বীপৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে মহম্মদ মইজুৰ দ্বীপ ৰাষ্ট্ৰখনৰ শাসকীয় দল তথা মহম্মদ মইজুৰ দল পিপলছ নেশ্যনেল কংগ্ৰেছে দেশখনত সংসদীয় নিৰ্বাচনত 60খনতকৈ অধিক আসন জয় কৰিছে সংখ্যাগৰিষ্ঠতা লাভ কৰিছে 93খন আসনযুক্ত মালদ্বীপ সংসদৰ 2/3 আসন লাভ কৰিছে মইজুৰ দলে 2019 চনত নিৰ্বাচনতো 64খন আসন লাভ কৰিছিলে মহাৰাষ্ট্ৰ পুনে চহৰত অগ্নিকাণ্ড এটা 3-মহলীয়া অট্টালিকাত লাগিল জুই মুহূৰ্ততে হোৱা ধোৱা অট্টালিকাটোৰ তলত এখন গেলামালৰ দোকানৰ পৰা জুই সূত্ৰপাত অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন দীৰ্ঘ সময় অঞ্চলটোত আতংক আই পি এলৰ এখন ৰোমাঞ্চকৰ খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰৰ বিৰুদ্ধে কলকাতা নাইট ৰাইডাৰ্ছৰ 1 ৰাণৰ জয় সাব্যস্ত আন এখন খেলত পঞ্জাৱ কিংছৰ বিৰুদ্ধে গুজৰাট টাইটানছৰ জয় 3 উইকেটত জয়লাভ কৰিলে গুজৰাট টাইটানছে সোমবাৰে আই পি এলৰ ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে মুম্বাই ইণ্ডিয়ানছৰ আছিল খেল বিজেপিৰ ফুলকুমাৰীলৈ গৌৰৱ কঢ়িয়ালে 2 ছাত্ৰই ফুলকুমাৰী অঞ্চলত এতিয়া আনন্দৰ বন্যা সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত কাঠমিস্ত্ৰী পুত্ৰ কুণাল নন্দীয়ে 85% আৰু 2 নম্বৰ বিষ্ণুপুৰৰ কৃষক সন্তান পুৰান্দ কুমাৰ বিশ্বাসে 84 নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছে সুখ্যাতিৰে দাৰিদ্ৰ আৰু অভাৱ অনাতন নিউচি 2 ছাত্ৰই সফলতা অৰ্জন কৰাত সকলো সুখী অঞ্চল ইয়াৰে সৈতে বিদায় লম নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল